রাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে এটা ভাল খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অবয়সত এডিআইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষাৰ দিন ঘোষণা কৰিছে। ইয়াৰ লগতে এইবাৰ এডিআইৰ তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা নতুন নিয়মেৰে APSCয়ে অনুষ্ঠিত কৰিব বুলিও সদৰি কৰিছে। সবিস্তাৰে আপোনালোকক জনাব বিচাৰোঁ, কিন্তু ইয়াৰ আগতে যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এতিয়াই ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ জৰুৰী খবৰ সদায় লাভ কৰিব পাৰে। ৰাজ্য চৰকাৰৰ চাকৰি প্ৰত্যাশী প্ৰাৰ্থীৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ। এডিআইৰ তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে পৰীক্ষাৰ দিন ঘোষণা কৰা হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তৃতীয় বৰ্গৰ আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ দিন ঘোষণা কৰিছে। তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব 15, 22 আৰু 19 ছেপ্টেম্বৰত। এডিআইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব 20 আৰু 27 অক্টোবৰত। তৃতীয় বৰ্গত 7,500টা পদত চাকৰিত হ'ব নিযুক্তি। ইয়াৰ লগতে চতুৰ্থ বৰ্গত প্ৰায় 4,500টা পদত হ'ব নিযুক্তি। এটা সুখবৰ ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে। কিন্তু এইবাৰ APSCৰ আৰ্হিত অনুষ্ঠিত হ'ব এডিআইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষা। তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা এইবাৰ APSCয়ে অনুষ্ঠিত কৰিব আৰু পৰীক্ষাৰ বাবে প্ৰাৰম্ভিক, মূল আৰু সাক্ষাৎকাৰৰ পৰ্ব অনুষ্ঠিত হ'ব। অৰ্থাৎ প্ৰিলিমছ, মেইনছ আৰু যিটো ইণ্টাৰভিউ এইটো থাকিব। আৰু ৰাজ্য চৰকাৰৰ চাকৰি প্ৰত্যাশী লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে এই মুহূৰ্তৰে ডাঙৰ খবৰ যে এডিআইৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ দিন ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব 15, 22 আৰু 19 ছেপ্টেম্বৰত। এডিআইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব 20 আৰু 27 অক্টোবৰত। তৃতীয় বৰ্গত 7,500টা পদত চাকৰিত হ'ব নিযুক্তি আৰু চতুৰ্থ বৰ্গত প্ৰায় 4,500টা পদত নিযুক্তি দিয়া হ'ব। এইবাৰ APSCৰ আৰ্হিত অনুষ্ঠিত হ'ব এডিআইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষা। পৰীক্ষাৰ বাবে প্ৰাৰম্ভিক, মূল আৰু সাক্ষাৎকাৰ পৰ্ব অনুষ্ঠিত হ'ব, অৰ্থাৎ প্ৰিলিমছ, মেইনছ আৰু ইণ্টাৰভিউ থাকিব। আৰু এই ঘোষণা কৰিছে কালি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আপোনালোকক এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ মন্তব্যটো শুনাই ল'ব বিচাৰোঁ। বিভিন্ন স্থানত গ'লে ছাত্ৰ ছাত্ৰীসকলে এডিআইৰ পৰীক্ষাসমূহ কেতিয়াও অনুষ্ঠিত হ'ব সেই বিষয়েও মোক প্ৰশ্ন কৰে। আজি আমি সেই বিষয়েও এখন বৈঠক কৰিছিলোঁ। এডিআইৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন, যাক আমি চমুকৈ এডিআইৰ বুলি কওঁ, এডিআইৰ গ্ৰেড থ্ৰী পোষ্টসমূহৰ পৰীক্ষা 15, 22 আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। মই আকৌ এবাৰ কৈছোঁ যে গ্ৰেড থ্ৰীৰ পোষ্টসমূহৰ বাবে ইণ্টাৰভিউ 15, 22 আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। এই পৰীক্ষা এইবাৰ লোকসেৱা আয়োগে পতা পৰীক্ষাত আৰ্হিত হ'ব। প্ৰথমতে প্ৰিলিমিনাৰী পৰীক্ষা হ'ব, তাৰ পিছত মেইনছ হ'ব, আৰু মেইনছৰ পিছত আমি ভাইভা প্ৰক্ৰিয়াৰ মাজেৰে আমি সমগ্ৰ ইণ্টাৰভিউ প্ৰক্ৰিয়াটো সমাপ্ত কৰিম। প্ৰিলিমছ এক্সাম তৃতীয় শ্ৰেণীৰ পদসমূহৰ বাবে 15, 22 আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। আজি আমি জুলাই মাহত আছোঁ। মই আশা কৰোঁ যে আমাৰ শিক্ষাৰ্থীসকলে, চাকৰি প্ৰাৰ্থীসকলে যাতে পঢ়া শুনা আৰম্ভ কৰে। ঠিক সেইধৰণে চতুৰ্থ শ্ৰেণীৰ বাবেও আমি একেটাই ব্যৱস্থা হাতত ল'ম। প্ৰথমতে প্ৰিলিমছ, তাৰপিছত মেইনছ আৰু তাৰপিছত ভাইভা ভৰ্চি। গ্ৰেড ফ'ৰ বা চতুৰ্থ শ্ৰেণীৰ পদৰো প্ৰিলিমছ 20 আৰু 27 অক্টোবৰত অনুষ্ঠিত হ'ব। আমাৰ গ্ৰেড থ্ৰীত প্ৰায় 7,500 পোষ্ট আছে আৰু গ্ৰেড ফ'ৰত প্ৰায় 4,500 বা আৰু অলপ 100-200 বেছি, ইমানখিনি আমাৰ পোষ্ট খালী হৈ আছে। এটা স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে আমি এই পদখিনি পূৰণ কৰিম।